তেখেতক আমি মাতি পঠাও আমি তেখেতক লগ পাও লগ পাই তেখেতৰ প্ৰত্যেকটো অভিযোগৰ ওপৰত আমি এটা অনুসন্ধান আৰম্ভ কৰো তেখেতে যিখিনি বক্তব্য ৰাখিছিলে ছ'চিয়েল মিডিয়াত তাৰ আধৰি আৰু তাৰ ওপৰত তেখেতে যিখিনি বক্তব্য আমাৰ আগত ৰাখিলে আমি তাৰ ওপৰত আমি প্ৰত্যেকটো বস্তু আমি তন্ন তন্নকৈ পৰীক্ষা কৰা আৰম্ভ কৰো কিন্তু আমি সম্পূৰ্ণ তন্ন তন্নকৈ গোটেইখিনি বস্তু থৰলি এক্সামিন কৰাৰ পাছত আমি দেখা পাওঁ আমি এইখিনি গম পাওঁ যে ভিক্টৰ দাসে যিখিনি অভিযোগ আনিছিলে ছ'চিয়েল মিডিয়া মাধ্যমৰ জৰিয়তে সামাজিক মাধ্যমৰ জৰিয়তে সেই তথ্যখিনি বা সেই গোটেই বিষয়বস্তুখিনি সম্পূৰ্ণ মিছাৰ ওপৰত প্ৰতিষ্ঠিত আছিলে মই উদাহৰণ দিছোঁ আপোনালোকক তেখেতে এজন এক্স এম এল এ ইয়াৰ লগত জড়িত আছে বুলি কৈছিলে কিন্তু আমি যেতিয়া তেখেতক সোধা পোছা কৰোঁ সেই এক্স এম এল এজন কোন সেই নামটো তেওঁ পিছত অৱগত নহয় বুলি ক'লে তেখেতে ক'লে তেখেতে এটা অভিযোগ আনিছিলে যে কিছু সংখ্যক পৰীক্ষাৰ্থীক কিছু সংখ্যক লোকে এপ্ৰ'চ কৰিছে এই পৰীক্ষাটোত উত্তীৰ্ণ কৰাই দিব পইচাৰ বিনিময়ত ইন এক্সচেঞ্জ অফ কেচ কিন্তু পিছত তেখেতে সেইটো বিষয়ে কোনো তথ্য আমাক দিব নোৱাৰিলে আৰু তেখেতে তেখেতৰ চাৰিজন ষ্টুডেণ্ট তেওঁৰ অনলাইন কোচিং কৰা ষ্টুডেণ্টৰ নাম মেনশ্যন কৰিলে যে তেওঁলোকহে অৱগত এইটো বিষয়ে কিন্তু আমি যেতিয়া তেখেতসকলক সেই যিকেইজন চাৰিজন ষ্টুডেণ্ট তেওঁলোকক যেতিয়া আমি পৰীক্ষা কৰিলোঁ তেওঁলোকক যেতিয়া আমি সোধা পোছা কৰিলোঁ সকলোৱে এইটো বিষয়ে ডিনাই কৰিলে অৱগত নহয় বুলি ক'লে গতিকে আমি গোটেই বস্তুখিনি অনুসন্ধান কৰি আমি গম পালোঁ এই যিজন ব্যক্তি আছিলে ভিক্টৰ দাস তেখেতে এই যিটো চৰকাৰী যন্ত্ৰই গভৰ্ণমেণ্ট মেচিনেৰীয়ে ইমান স্বচ্ছ আৰু নিকাভাৱে যিটো পৰীক্ষা অনুষ্ঠিত কৰিলে আৰু এটা পৰীক্ষা কাইলৈ আছে অসমৰ লাখ লাখ এৰাউণ্ড 10 লাখ ইয়াত পৰীক্ষাৰ্থী ইয়াত অৱতীৰ্ণ হৈছিলে গোটেই পৰীক্ষা ব্যৱস্থাটোৰ ওপৰত এই যিটো অভিযোগ তেওঁ আনিলে ভিক্টৰ দাসে সেই অভিযোগটোৱে আমাৰ সমাজত এক আনৰেষ্টৰ সৃষ্টি কৰিবলৈ গৈ আছিলে আৰু ইতিমধ্যে আনৰেষ্টখিনি আৰম্ভ হৈছিলে তেখেতে এটা ক্ৰিমিনেল কনস্পাইৰেচিৰ অধীনত এইটো কাম কৰি আছিলে বুলি আমি অৱগত হৈছোঁ যাতে তেখেতে আমাৰ গভৰ্ণমেণ্ট মেচিনেৰীৰ পৰা বা বিভিন্ন পৰীক্ষাৰ্থীৰ পৰা তেখেতে এক্সটৰ্চন কৰিব পাৰে গতিকে সেইটো দিশত তেখেতে অগ্ৰসৰ হৈ আছিলে তাৰোপৰি তেখেতে এই গোটেই ইনফৰ্মেশ্যনখিনি যিখিনি তেওঁ সামাজিক মাধ্যমত বিয়পাইছিলে তেখেতৰ টুইটাৰ একাউণ্টৰ জৰিয়তে তেখেতে এই গোটেই তথ্যখিনি সম্পূৰ্ণ মিছাৰ ওপৰত প্ৰতিষ্ঠিত তথ্যখিনি এইটো কাৰণেই আমি গম পালোঁ যে আমাৰ অনুসন্ধানত যে তেখেতে এইখিনি কৰিছিলে আমাৰ সমাজত এক অস্থিৰতাৰ সৃষ্টি কৰিবৰ কাৰণে আৰু এই 10 লাখ পৰীক্ষাৰ্থী তেখেতসকলৰ পৰিয়াল আৰু যিটো ইমান স্বচ্ছ নিকাভাৱে পৰীক্ষা অনুষ্ঠিত কৰা আমাৰ যিটো গভৰ্ণমেণ্ট মেচিনেৰীৰ ওপৰত প্ৰশ্ন কৰি এটা সমাজত এক মানে তেখেতে অসুস্থ বাতাৱৰণৰ সৃষ্টি কৰাৰ প্ৰয়াস কৰিছিলে এয়া সম্পূৰ্ণ ৰিউমাৰ আছিলে এইবিলাক সম্পূৰ্ণ ৰিউমাৰ তেওঁ মানে স্প্ৰেড কৰিছিলে আৰু তেখেতে আমি যেতিয়া আমি এনকোৱাৰী আমি কৰি আছিলোঁ তেখেতক যেতিয়া সোধপোছ কৰি আছিলোঁ আমি দেখা পাওঁ যে তেখেতে আমাৰ এনকোৱাৰীটোতো সহযোগ নকৰা হ'ল তেখেতে আমাৰ এনকোৱাৰীটোতো সহযোগ নকৰা মানে সহযোগ কৰাটো এৰি দিছিলে এক স্বচ্ছ নিকা পৰীক্ষা ব্যৱস্থাটোক ওপৰত প্ৰশ্ন অৱতাৰণা কৰি তেখেতে এটা ক্ৰিমিনেল কনস্পাইৰেচি কৰি আছিলে আৰু যাৰ মূল উদ্দেশ্য আছিলে এক্সটৰ্চন কৰা গতিকে সেই গোটেইখিনি বস্তু চালি জাৰি চাই আমি তেখেতক ইতিমধ্যে আমি এৰেষ্ট কৰিছোঁ ইতিমধ্যে এটা পাণবজাৰ থানাত গোচৰ ৰুজু হৈছে পাণবজাৰ পি এছ কেছ নম্বৰ 233/22 আণ্ডাৰ ছেকশ্যন 120B 505B 153 153A 384 511 IPC অধীনত